এপিসোড পুনৰ স্বাগতম জনাইছো আপোনালোকে চাই আছে হান্ধ্য গুৱাহাটী। চৰকাৰী বিদ্যালয়ে দুৰ্বলতাৰ সুযোগ লৈছে। এতিয়া ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহে নিজৰ মৰ্জি অনুসৰিয়ে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে মাচুল বৃদ্ধি কৰাৰ অভিযোগ উত্থাপন হৈছে, কিন্তু হঠাৎ এই ক্ষেত্ৰত এতিয়া কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে চৰকাৰক। এই সন্দৰ্ভত চাওঁ আহক এক প্ৰতিবেদন। চৰকাৰে নাকি লগাব ব্যক্তিগত বিদ্যালয়ক, অত্যাধিক মাচুল সম্পৰ্কত ব্যৱস্থা ল'ব ৰাজ্য চৰকাৰে, কিন্তু সেই বিল সদনত পাছ হ'বনে নে ঘোষণাতে সীমাবদ্ধ থাকিব সমগ্ৰ বিষয়। হয়, ৰাজ্যৰ চৰকাৰী বিদ্যালয়ৰ এই অৱস্থাৰ বাবে নিজৰ সন্তানসকলক একাংশই ব্যক্তিগত বিদ্যালয়তহে গুৰুত্ব দিয়ে, প্ৰায় অভিযোগো উত্থাপন হয় যে ব্যক্তিগত বিদ্যালয়ে কেৱল টকাহে চিনি পায়। কিন্তু হঠাৎ চৰকাৰৰ এটা সিদ্ধান্ত, নাকি লগোৱা হ'ব ব্যক্তিগত বিদ্যালয়ক, মাচুল বৃদ্ধিৰ ক্ষেত্ৰত ব্যৱস্থা ল'ব ৰাজ্য চৰকাৰে, কিন্তু সমগ্ৰ বিষয়ত কি কয় অভিভাৱকসকলে? এইতো অসুবিধা অলপ পিছৰ কাৰণে অলপ টান পাওঁ আমি, কিন্তু তথাপিও আমি চেষ্টা কৰোঁ যে ভাল স্কুলত পঢ়াৰ কাৰণে, এনভাইৰমেণ্টটোৰ কাৰণে। এনেতো সব স্কুলেই ভাল, এডমিশ্যনটো নিয়াৰলি 40,000 ওপৰতে যায়। এতিয়াতো তাই ক্লাছ ওৱানত গ'লে, তেনেকৈ এটা ছোৱালী মই যেনে তেনে কৰি দি আছোঁ, চলাব চেষ্টা কৰি আছোঁ। কিছুমানৰ এটাতকৈ বেছি বাচ্চা থাকে, ইহঁতৰ ইচ্ছা থাকিলেও নোৱাৰে, দুটা বাচ্চা সমান দিব লাগে। সেইকাৰণে অলপ অলপ মানে আমাৰ কাৰণে চাই কেনে কৰিলে ভাল আৰু। হয়, প্ৰতিজন অভিভাৱকৰে হিমন্ত বিশ্ব শৰ্মাক আহ্বান, ব্যক্তিগত বিদ্যালয়ৰ সমান্তৰালকৈ আপোনাৰ চৰকাৰী বিদ্যালয় প্ৰথমে আপুনি উদ্ধাৰ কৰি দেখুৱাওক, কিয়নো ঘোষণা হেনো বহু হৈছে ইতিপূৰ্বেও, আনকি অভিভাৱকৰো সন্দেহ চৰকাৰৰ ব্যক্তিগত বিদ্যালয়ক লৈ লোৱা কঠোৰ পৰিকল্পনা ঘোষণাতে সীমাবদ্ধ থাকিব। গম নাপাওঁ, গভৰ্ণমেণ্ট স্কুলত আমি পঢ়োৱা নাই যে সেইটো গম নাপাওঁ, কিন্তু আমি যিখিনি জানো গভৰ্ণমেণ্ট স্কুলতকৈ প্ৰাইভেট স্কুলৰ আমিতো ভালেই পাইছোঁ, কম্পেৰিটিভলি ভাল পাইছোঁ। স্কুলটো অলপমান বেছি হয়, কিন্তু পঢ়াটো ভাল খালি আৰু প্ৰাইভেট স্কুলবোৰৰ। এটা কথা নিশ্চিত যে চৰকাৰী বিদ্যালয়ৰ দুৰ্বলতাৰ বাবে ৰাজ্যত ক্ৰমাৎ গুৰুত্ব বাঢ়িছে ব্যক্তিগত বিদ্যালয়ৰ, আৰু যাৰ সম্পূৰ্ণ সুযোগ লৈছে ব্যক্তিগত বিদ্যালয়সমূহে। কিন্তু কেবিনেটৰ সিদ্ধান্তৰ পাছত চৰকাৰে ব্যক্তিগত বিদ্যালয়ৰ মাচুল কেতিয়া নিয়ন্ত্ৰণ কৰিব বা সমগ্ৰ বিষয়টো সদনত কেতিয়া উত্থাপন হ'ব, সেয়াহে হ'ব লক্ষণীয়।